প্ৰথমতে আপোনালোক সকলোকে মই নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগত বনাবলৈ লৈছোঁ বিলাহী মাছৰ জোল। এই জোলখন বনাবলৈ খুবেই সহজ আৰু খাবলৈ খুবেই ভাল লগা হয়। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব। আহকচোন তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। বিলাহী মাছৰ জোল বনাবৰ কাৰণে এয়া মই 4 টুকুৰ মাছ লৈছোঁ আৰু এই মাছকেইডোখৰ আগতীয়াকৈ মই হালধি নিমখ সানি লৈছোঁ। এতিয়া মাছকেইডোখৰ মই ফ্ৰাই কৰি ল'ম। মাছকেইডোখৰ ফ্ৰাই হৈ গৈছে। এতিয়া মই কেৰাহীৰ পৰা নমাই লৈছোঁ। এটা চচপেনত মই বিলাহী 3টা প্ৰথমতে বইল কৰি লৈছোঁ। বইল কৰি লোৱা বিলাহীকেইটাৰ এয়া মই বাকলি গুচাই ল'ম আৰু অলপ ঠাণ্ডা হোৱাৰ পিছত ইয়াৰ এটা পেষ্ট বনাই ল'ম। বইল কৰি লোৱা বিলাহী আৰু এটা জলকীয়া দি মই এটা পেষ্ট বনাই ল'ম। ইয়াত অকণমান পানী দি দিছোঁ। এতিয়া এখন কেৰাহীত মই এয়া সৰিয়হৰ তেল লৈ লৈছোঁ। তেলখিনি খুব ভালদৰে গৰম হ'বলৈ দিব। তেলৰ পৰা ধোঁৱা ওলাই আহিছে। তেলখিনি খুব ভালদৰে গৰম হৈ গৈছে। এতিয়া ইয়াত মই পিঁয়াজ দি দিম। পিঁয়াজখিনি অলপ সময় ভাজি ল'ব। এতিয়া এটা বাতি লৈ তাত মই মছলাবোৰ এটা এটাকৈ দি ল'ম আৰু অকণমান পানী দি মই এটা পেষ্ট বনাই ল'ম। মই আধা চামুচ কাশ্মীৰী লাল মিৰ্চ দিলোঁ। ইয়াত ধনিয়া গুড়ি দিছোঁ 1 চামুচতকৈ অলপ কম। ইয়াৰ ৰষ্টেড জিৰা গুড়ি আৰু ইয়াৰ হালধি দিছোঁ। এতিয়া অকণমান পানী দি ইয়াৰ এটা মিশ্ৰণ বনাই ল'ম। পিঁয়াজখিনি ভালদৰে ভজা হৈ গৈছে। এতিয়া মই ইয়াত আদা নহৰু পেষ্ট 1 চামুচ দি দিম। এই আদা নহৰুৰ পেষ্ট 1 চামুচ দি দিছোঁ। এতিয়া মই ইয়াত এই মছলাৰ পেষ্টটো দি দিছোঁ। আৰু খুব ভালদৰে মই এতিয়া মিহলি কৰি ল'ম। দুই মিনিটমান এইদৰে ভাজি লোৱাৰ পিছত ইয়াত এতিয়া মই বিলাহী পেষ্টটো দি দিম। এতিয়া ইয়াৰ ওপৰত মই 1 চামুচ নিমখ দি দিছোঁ। অলপমান লৰাই দিছোঁ মই। এতিয়া ভালদৰে উতল আহিবলৈ দিব। জুইৰ ফ্লেমটো মিডিয়ামত ৰাখি বনাই যাব। এতিয়া উতল আহিছে। মই অলপ 5 মিনিটমানৰ কাৰণে ঢাক মাৰি দিম। 5 মিনিটমান এইদৰে উতল আহিবলৈ দিয়াৰ পিছত এতিয়া মই ঢাকনখন আঁতৰাই দিছোঁ আৰু ইয়াত এতিয়া মই মাছকেইডোখৰ দি দিম। আৰু প্ৰায় মাছৰ জোলখন হৈ যাব। 5 মিনিটমান উতল অহাৰ পিছত মই মাছকেইডোখৰ ইয়াত জোলত দি দিলোঁ। এতিয়া জোলখন প্ৰায় হৈ গৈছে আৰু এইদৰে 6-7 মিনিটমান উতলিবলৈ দিব আৰু জোলখন নমাই ৰাখিব পাৰিব। জুইৰ ফ্লেমটো মিডিয়ামতে ৰাখি বনাই যাব। মাছৰ জোলখন প্ৰায় হৈ গৈছে। এতিয়া নমোৱাৰ আগে আগে মই ইয়াত অকণমান গৰম মছলা দি দিম। কম পৰিমাণৰ গৰম মছলা দি দিছোঁ। এতিয়া আপুনি জোলখন নমাই ৰাখিব পাৰিব।
মাছৰ জোল এইদৰে বনালে খাবলৈ খুব ভাল লগা হয়। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে আৰু যদি ভাল পায় মোৰ ভিডিঅ'টো চাই তেনেহ'লে মোক কমেণ্ট কৰিব, লগতে লাইক আৰু শ্বেয়াৰো কৰিব আৰু মোৰ লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।